তুমি যেন হৃদয়ৰ মলয়া বতাহ, গভীৰ এন্ধাৰৰ এমুঠি পোহৰ। তুমি যেন আকাশৰ শুকুলা গুৰা, দিঠকত এটি মিঠা হাঁহি হোৱা। জুবিন গাৰ্গ মাথো এজন শিল্পী নহয়, তেওঁ আছিল আকাংক্ষা, প্ৰতিবাদ আৰু প্ৰেমৰ এক জীৱন্ত কাব্য। ঈশ্বৰ পুত্ৰ জুবিন গাৰ্গৰ পবিত্ৰ সত্তাই ধৰ্ম, জাত পাতৰ বিচাৰ ভেদি মৰমৰ সুৰেৰে সমাজক একতাৰে বান্ধিবলৈ কৰা এক সাংস্কৃতিক অভিমানৰ এয়া এক অমৰ যাত্ৰা। তেওঁ এক সোণালী কণ্ঠ, এক প্ৰতিবাদী সত্তা, এজন নিৰ্ভীক কবি। মেটামৰফোচিছ। মই যদি ঈশ্বৰ হলোহেঁতেন, আজিৰ মানুহ সৃষ্টি কৰা বন্ধ কৰি দিলোহেঁতেন। নতুনকৈ সৃষ্টি কৰিলোহেঁতেন আৰু এবিধ মানুহৰ দৰে জন্তু, যি মাৰি কাটি খাই বৈ জীয়াই নাথাকি আৰু বহুত কিবা কিবি কৰিলেহেঁতেন। প্ৰতি শৰতৰ প্ৰভাতী ফুলে ক'ব তোমাকেই মোৰ কথা, প্ৰতি মেঘালী নিশা জোনে ক'ব তোমাকেই মোৰ ব্যথা। সঁচাকৈ আজি জুবিন অবিহনে শৰত, তেজ মঙহৰ মৰম নেওচি সাগৰ তলিত শুবৰে মন বুলি গীত গোৱা অসমীয়া সংগীতক বিশ্বৰ বুকুত পৰিচয় কৰি দিয়া কিম্বদন্তী শিল্পী জুবিন গাৰ্গ ছিংগাপুৰত সাগৰ তলিত সঁচাকৈয়ে শুই পৰিল। দিলোহেঁতেন এটা মস্তিষ্ক, যাৰ কাম চিন্তা কৰা শুদ্ধভাৱে, যি মস্তিষ্কত দৌৰিব অনুভূতি, আবেগ, উচ্চাকাংক্ষা আৰু দূৰদৰ্শনৰ অনিৰ্বাণ অশ্বমেধ ঘোঁৰা, যি মস্তিষ্কত আস্ফালিত হ'ব পৰিৱৰ্তন, আৱৰ্তন আৰু নিয়ন্ত্ৰণৰ ন ন সূত্ৰ। দিলোহেঁতেন আৰু এজুৰি হাই পাৱাৰ চকু, যাৰ মাজেদি সকলো সঁচা বস্তু দৃশ্যমান। দিলোহেঁতেন দুখন এক্সট্ৰা কাণ, শুনিবলৈ সকলো অস্ফুট শব্দ, উশাহ নিশাহ, হুমুনিয়া, হতাশা আৰু সময়ৰ পদধ্বনি। An artist is the voice of his times. Think globally, sing locally. দিলোহেঁতেন এটা সুন্দৰ নিপুতল নাক, যাৰ কাম কেৱল উশাহ লোৱাই নহয়, যি শুঙিব পাৰে সকলো দুৰ্গন্ধ, মানুহৰ গান, মনৰ, দেশৰ, পৰিৱেশৰ। দিলোহেঁতেন এখন মুখ আৰু এটা ডিঙি, যাৰ শব্দই নমাব পাৰে ব্ৰহ্ম, ভেদিব পাৰে সকলো মিথ্যা আৰু অমানৱীয়তা। দিলোহেঁতেন এযোৰ বাহু, এহেজাৰ ভীমৰ শকতিৰে ভৰপূৰ, যি আজৰিব পাৰে সকলো ভুল, সকলো দুষ্কৃতি। Every man is a poet when he is in love. জুবিন গাৰ্গৰ গীত মানে নৱ প্ৰজন্মৰ বাবে এক উৎসৱ। দিলোহেঁতেন এখনি বুকু, আকাশৰ দৰে উদাৰ, সাগৰৰ দৰে বিশাল, য'ত নাথাকে কপটতা, যিখন বুকুত আশ্ৰয় পাব হেজাৰ মানুহৰ দুখ, সুখ আৰু সপোন। দিলোহেঁতেন এটা পেট, যি কেৱল খাবলৈ নিশিকি এৰিবলৈও শিকিব আনৰ বাবে। দিলোহেঁতেন এটা যৌনাংগ, য'ত কিলবিলাই ফুৰিব সহস্ৰ বুদ্ধৰ বীৰ্য। দিলোহেঁতেন দুখন ভৰি দৌৰিবলৈ, ভৱিষ্যতৰ বাবে সুন্দৰ বসন্তলৈ, যাৰ সতে ধাৱমান হ'ব অলেখ অযুত সপোন, উদিত সূৰ্যৰ ৰঙীন আভাৰ সতে বিলীন হ'বলৈ। কিন্তু মই ঈশ্বৰ হ'ব নোৱাৰো, মোৰ সময় নাই, মই সীমাবদ্ধ নিজৰ মাজত, জীৱনৰ দীনতাৰ মাজত, মোক বেয়া নাপাবা। সহস্ৰজনৰ বাবে গীত গাই গাই, দৰিদ্ৰজনৰ ভগৱান হৈ, সমাজৰ ভালৰ হকে অগ্ৰদূত হৈ আজি তেওঁ
শুই পৰিছে টোপনিৰ অনন্ত শয্যাত। কায়িকভাৱে পঞ্চভূতত বিলীন হ'লেও চিৰকাল অসমীয়াৰ শিৰাই শিৰাই প্ৰবাহিত হৈ ৰ'ব জাতিৰ স্পন্দন জুবিন গাৰ্গ। ধন্যবাদ।